हेलो स्टूडेंट्स, आमी আজি ক্লাস 8ৰ চ্যাপ্টার নম্বৰ 5 অধ্যায় 5 অর্থাৎ কয়লা আৰু পেট্রোলিয়াম, কোল এণ্ড পেট্রোলিয়াম, যাক আমি কি বুলি ক'ব পাৰো, কয়লা আৰু পেট্রোলিয়াম, এই চ্যাপ্টারটো আমি আৰম্ভ কৰিবলৈ লৈছো। গতিকে তোমালোকৰ অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমৰ কাৰণে, আসামিজ আৰু ইংলিছ দুয়োটা মিডিয়ামৰ ষ্টুডেণ্টৰ কাৰণে সুবিধা হ'ব। গতিকে তোমালোকে একেলগে চাই যাবা আৰু মই যিখিনি কথা ইংলিছত লিখো একেখিনি কথাকে তোমালোকক আসামিজতো লিখি যাম। গতিকে একো অসুবিধা তোমালোকে নোপোৱা, হ'ব? গতিকে এতিয়া আমি আৰম্ভ কৰো। মোৰ মাতটো ভালদৰে শুনি আছা তোমালোকে? এতিয়া চাই যাবা দেই আমি কি কি টপিক ডিসকাছ কৰিম। এফালৰ পৰা আমি গোটেই বস্তুখিনি তোমালোকৰ চাই যাম আৰু তোমালোকে মোৰ লগে লগে লিখি যাবা যাতে তোমালোকৰ সুবিধা হয়, পিছলৈ আৰু থ'ব নালাগে সেই কামটো। তোমালোকে মোৰ লগে লগে লিখি যাবা। আমি ইয়াৰ এই চেপ্টাৰটোৰ ভিতৰত আমি কি কি টপিক চাব লাগিব, টপিকস টু বি কভাৰ্ড অৰ ডিসকাছড, আলোচনাৰ বিষয়বস্তু বা আলোচ্য বিষয়বস্তু, এনেকে লিখিলে হ'ল। আমি কি কি টপিক চাম মানে, প্ৰথমটো হৈছে নাম্বাৰ ওৱান ইন্ট্ৰডাকশ্যন। ইন্ট্ৰডাকশ্যন মানে আৰম্ভণি বা চেপ্টাৰটো কিনো পঢ়িম আচলতে আমি। কয়লা আৰু পেট্ৰলিয়াম বুলি নাম দুটা তোমালোকে শুনিছা আৰু সেইকেইটা মানে আচলতে হয় কি তোমালোকে গম পাবা। আৰম্ভণি বুলি লিখিবা, তোমালোকে ইংলিছ মিডিয়ামখিনিয়ে ইংলিছৰ খিনি লিখিবা, আসামিজ মিডিয়ামৰ খিনিয়ে আৰম্ভণিটো লিখিবা, আসামিজ মিডিয়ামত লিখিবা, আসামিজত লিখিবা। গতিকে ইয়াত একো নুবুজাৰ কোনো কথা নাই, মই একেটা বস্তুকে তোমাৰ ইংলিছতো কৈছো আসামিজতো কৈছো। গতিকে যিসকলে ইংলিছত বুজা তেওঁলোকে ইংলিছৰ খিনি চাবা, আৰু যোনবিলাকে আসামিজত বুজা আসামিজ কথাখিনি শুনিলেই হ'ল। গতিকে তাত নুবুজা ধৰণৰ তেনেকুৱা কোনো কথা থাকিব নালাগে। নাম্বাৰ টু হৈছে নেচাৰেল ৰিচোৰ্চেছ। নেচাৰেল ৰিচোৰ্চেছ মানে হৈছে প্ৰাকৃতিক সম্পদ। প্ৰাকৃতিক সম্পদ। তাৰ পাছত আহিলে নাম্বাৰ থ্ৰী এক্সষ্টেবল নেচাৰেল ৰিচোৰ্চেছ। এক্সষ্টেবল নেচাৰেল ৰিচোৰ্চেছ আৰু এইটোকে তোমালোকে আসামিজত কি বুলি লিখিবা, যে নিঃশেষীয়, নিঃশেষীয়। গম পাবা তোমালোকে কোনটো কি হয় আচলতে, মই বুজাম বাৰু। নিঃশেষীয় প্ৰাকৃতিক সম্পদ। তাৰপাছত আহিলে নাম্বাৰ ফ'ৰ ইনএক্সষ্টেবল। ইনএক্সষ্টেবল মোৰ লগে লগে লিখি যোৱা দেই, নহ'লে তোমালোকৰ থাকি যাব এইখিনি, আকৌ বেলেগকে আকৌ লিখিব কোনো দৰকাৰ নাই। ইয়াৰ পৰাই তোমালোকে ডাইৰেক্টলি লিখি যাব পাৰা। আৰু ইয়াক কি বুলি কয়, অনিশেষীয়। ইনএক্সষ্টেবলটো অনিশেষীয় প্ৰাকৃতিক সম্পদ। তাৰপাছতো আৰু আছে, এইখিনি মই ইয়াৰ পিছৰ পেজত লিখিম। তোমালোকৰ যদি লিখি হোৱা নাই, স্ক্ৰীনশ্বট লৈছা, তেতিয়াও বেলেগ কথা, কিন্তু পৰাপক্ষত লিখা। আৰু যদি মই আগবাঢ়ি গৈছো তোমালোকে বেক কৰি লৈ ভিডিঅ'টো, তেনেকেও তোমালোকে লিখিব পাৰিবা, গতিকে কোনো অসুবিধা নাই। নাম্বাৰ ফাইভটো মই ইয়াতে লিখিয়ে দিওঁ। নাম্বাৰ ফাইভ হৈছে কোল। কোল মানে কি হ'ব অসমীয়াত, কয়লা। নাম্বাৰ ছিক্সটো হৈছে পেট্ৰলিয়াম। পেট্ৰলিয়ামৰ অসমীয়াত পেট্ৰলিয়াম বুলিয়ে কোৱা হয়। পেট্ৰল, এই মই এইটো ভুল ভুলকে লিখি আছো বাৰে বাৰে, ৰবা দেই। পেট্ৰলিয়াম, ঠিক আছে। তাৰপাছত নাম্বাৰ ছেভেনটো কি হ'ব, নেচাৰেল গেছ। নেচাৰেল গেছৰ অসমীয়াত কি হ'ব জানানে, প্ৰাকৃতিক গেছ। প্ৰাকৃতিক গেছ। নাম্বাৰ এইট হৈছে
judicious use of natural resources etia hetu ki hoy asolote ami hetu sabolebo judicious use of natural resources prakriti sampadar hu byabohar গতিকে এই গোটেইখিনি কথা মই আকৌ এবাৰ দেখাইছো তোমালোকক ৰবা প্ৰাকৃতিক সম্পদৰ সু ব্যৱহাৰ এই গোটেইখিনি কথা আৰম্ভণি প্ৰাকৃতিক সম্পদ মানে ইন্ট্ৰডাকচন নেচাৰেল ৰিসোর্সেস এক্সহষ্টেবল নেচাৰেল ৰিসোর্সেস নিশেষীয় প্ৰাকৃতিক সম্পদ অনিশেষীয় ইনএক্সহষ্টেবল তাৰপাছত কয়লা পেট্ৰোলিয়াম কোল এণ্ড পেট্ৰোলিয়াম নেচাৰেল গেছ প্ৰাকৃতিক গেছ জুডিশিয়াস ইউজ অফ নেচাৰেল ৰিসোর্সেস প্ৰাকৃতিক সম্পদৰ সু ব্যৱহাৰ এই গোটেইখিনি বস্তু আমি কি কৰিম এই যেটো চেপ্টাৰ আছে আমি সেই চেপ্টাৰটোত আমি আৰম্ভ কৰিম এতিয়া তোমালোকে যদি ইন্ট্ৰডাকচন বুলি ভাবা এতিয়া কয়লা আৰু পেট্ৰোলিয়াম কয়লা তোমালোকে দেখিছা তন্দুৰ বা কিবা যদি তোমালোকে দেখিছা তাত কি কৰে কোল ইউজ কৰে কয়লা ইউজ কৰে বা তোমালোকে জুই জ্বলালে খৰি পোৰাৰ পাছত যে খৰিৰ তোমাৰ টুকুৰাবোৰ থাকি যায় কলা কলা সেইটো আচলতে কি কোল গতিকে সেই কল আগতে তোমাৰ কি কৰিছিলে ট্ৰেইন বিলাকতো ইউজ কৰা হৈছিলে ট্ৰেইন বিলাক চলাবৰ কাৰণে কি ইউজ কৰিছিলে কয়লা ইউজ কৰিছিলে গতিকে এইবিলাক আমি কিবা কিবি কিছুমান জুই জ্বলাবৰ মানে জুই জ্বলোৱা কামত মানে যেনেকৈ ইন্ধন হিচাপে আমি কি ইউজ কৰিব পাৰোঁ এই কয়লাবিলাক আমি ইউজ কৰিব পাৰোঁ ঠিক তেনেকৈ পেট্ৰলিয়াম এটা ইন্ধন তোমালোকে যদি শুনিছা জীৱাশ্ম ইন্ধনৰ কথা তেতিয়া তোমালোকে গম পাবা এটা ফচিল ফিউল বুলি আমি কওঁ যিটো গতিকে এজ এ ফিউল আমি ইউজ কৰিব পাৰোঁ যেনেকৈ গাড়ী চলাবলৈ তাৰপাছত বিভিন্ন ধৰণৰ কামত মানে সেইবিলাকত আমাৰ কি ইউজ কৰা হয় পেট্ৰল ডিজেল এইবিলাক যে ইউজ কৰোঁ সেইবিলাকে আচলতে ক'ৰ পৰা আহিছে এই পেট্ৰলিয়ামৰ কাৰণে আহিছে গতিকে কয়লা আৰু পেট্ৰলিয়াম এই চেপ্টাৰটোত আমি বহুত ইণ্টাৰেষ্টিং কথা কিছুমান পঢ়িবলৈ পাম গতিকে তোমালোকে ভালদৰে চাই যাবা আৰু কিবা বুজি নাপালে তোমালোকে কমেণ্ট কৰি সুধিব পাৰা বা গ্ৰুপত সুধিবা যিকোনো ধৰণৰ তোমালোকে সুধিব পৰা কথা যি বুজি নোপোৱা লগালগে সুধি যাবা এতিয়া প্ৰথমতে আমি চাওঁ এটা বস্তু যে হোৱাট আৰ নেচাৰেল ৰিসোর্সেস হোৱাট আৰ নেচাৰেল ৰিসোর্সেস মই যিখিনি ইংলিছত লিখিম সেইখিনিকে মই আকৌ আসামিজতো লিখিম গতিকে তোমালোকে একো অসুবিধা নোপোৱা হোৱাট আৰ নেচাৰেল ৰিসোর্সেস মানে হৈছে যে প্ৰাকৃতিক সম্পদনো কি প্ৰাকৃতিক সম্পদ কি আমি এইখিনি এতিয়া চাব লাগিব তোমালোকে হেডিং দি লোৱা তাৰপাছত আমি জনাম যে প্ৰাকৃতিক সম্পদ কি হয় আমি এইটো চাম এতিয়া প্ৰাকৃতিক সম্পদ বুলি ক'লে আমি কি বুজো জানানে ছাবষ্টেন্সেছ মই তোমালোকক ডেফিনেশ্যনটো লিখি দিছোঁ তাৰপাছত বুজাই দিম ছাবষ্টেন্সেছ ডেট এক্সিষ্ট ইন নেচাৰ এণ্ড ইউজফুল টু মেনকাইণ্ড ইন নেচাৰ এণ্ড ইউজফুল ইউজফুল টু মেনকাইণ্ড বুজিছা অসমীয়াটো একেলগে লিখি লওঁ প্ৰকৃতিত পোৱা যিবোৰ বস্তু ব্যৱহাৰৰ উপযোগী তাকে প্ৰাকৃতিক সম্পদ বোলে বুজিছানে এতিয়া ইয়াত কি কৈছে কথাখিনি চোৱা আমি নেচাৰত ঢেৰ বস্তু পাওঁ এতিয়া সকলোবিলাক বস্তু আমি ইউজ কৰিব নোৱাৰিব পাৰোঁ যিবিলাক বস্তু আমি ইউজ কৰিব পাৰোঁ সেই বস্তুবিলাক ইউজ কৰিব পাৰোঁ মানে হয়তো তাক তুমি অলপমান ৰ মেটেৰিয়েল হিচাপে লৈ তাৰপাছত কেঁচা সামগ্ৰী হিচাপে লৈ তাক তুমি প্ৰিপেয়াৰ কৰিব লগা হ'ব পাৰে যেনেকৈ আমটো আমি ডাইৰেক্টলিও খাব পাৰোঁ ধৰা তেনেকৈ নাখাই আমি কি কৰিব পাৰোঁ আমৰ জেলি বনাইও খাব পাৰা ঠিক তেনেকৈ আমি কিছুমান বস্তু আছে এতিয়া ধৰা কিছুমান পাচলি এতিয়া ডাইৰেক্টলি আমি খাব নোৱাৰোঁ সেই বস্তুটো তাক আমি কি কৰিব লাগিব মেহনত কৰি বনাই মেলি খাব লাগিব সেই তেনেকুৱা অকল সেইবিলাক বস্তুৱে নহয় তেনেকৈ বহুত বস্তু আছে যিবিলাক বস্তু যেনেকৈ এয়াৰ এয়াৰটো আমি ডাইৰেক্টলিয়ে লৈ আছোঁ তাক আমি এক্সট্ৰাকৈ এইখিনি এয়াৰ মই ধুনীয়াকৈ বনাই লৈছোঁ বুলি আমি কেতিয়াও বনাই নলওঁ মানে আমাৰ
প্ৰকৃতিত বা পৃথিৱীত বা নেচাৰত কিছুমান কি আছে বস্তু আছে যিবিলাক আমাৰ মেনকাইণ্ডৰ বাবে মানে মানুহৰ কাৰণে যিবিলাক উপযোগী সেইবিলাক বস্তুকে আমি কি বুলি কওঁ প্ৰাকৃতিক সম্পদ বা নেচাৰেল ৰিসোর্সেস ব্যৱহাৰৰ উপযোগী বা ইউজফুল টু মেনকাইণ্ড যিবিলাক আমি ইউজ কৰিব পাৰোঁ সেইবিলাককে আমি কি বুলি কম নেচাৰেল ৰিসোর্সেস গতিকে ইউজ কৰিব নোৱাৰা বস্তুটোক আমি কি কি বুলি নকওঁ নেচাৰেল ৰিসোর্স বুলি আমি সহজতে নকওঁ যদি আমি তাক ইউজ কৰিব নোৱাৰোঁ গতিকে এইখিনি তোমালোকৰ লিখা হ'লনে বাৰু যদি হৈছে তোমালোকৰ ঠিকে আছে বাৰু যদি নাই হোৱা তোমালোকে অকণমান বেক কৰি চাই ল'বা মই নেক্সট শ্লাইডত তোমালোকক গৈছোঁ তাত তোমালোকৰ কিছুমান প্ৰাকৃতিক সম্পদৰ মই তোমালোকক উদাহৰণ কিছুমান দি দিওঁ নাম্বাৰ ওৱান মানে এক্সাম্পল বা যেনে বুলি লিখিবা তাৰ তলত তোমালোকে লিখি যাবা দেই মোৰ নোযোৰাৰ কাৰণে মই ইয়াত লিখিছোঁ আচলতে মাটি মাটি মানে কি চইল তাৰপাছত কি হ'ব ৱাটাৰ মানে কি পানী পানী ৱাটাৰ তাৰপাছত ৱাইল্ড লাইফ মানে বন্যপ্ৰাণী বা আমি কি বুলি ক'ব পাৰোঁ ৱাইল্ড লাইফ নাম্বাৰ ফ'ৰ বায়ু বায়ুক কি বুলি ক'বা এয়াৰ এভেইলেবল এয়াৰ আছে আমি যিখিনি লৈ থাকোঁ তাৰপাছত ফৰেষ্ট বা কি হ'ব অৰণ্য অৰণ্য বা কি হ'ব ফৰেষ্ট তাৰপাছত আহিলে এই গোটেইখিনি আমি ক'ত পাওঁ মানুহে সৃষ্টি কৰিব নোৱাৰে ইহঁতক মানুহে সৃষ্টি কৰিব পৰা বস্তু হয় জানো বায়ু আমি সৃষ্টি কৰিব পাৰি জানো মানুহে সৃষ্টি কৰিব কৰিব নোৱাৰে cannot be created by man cannot be created by man হল কিন্তু তাৰ ওপৰি আৰু দুটা আছে যিকেইটা হৈছে এটা হৈছে কল মানে কয়লা আৰু এটা হৈছে পেট্ৰলিয়াম এইকেইটাও লিখা যে কয়লা মানে কি লিখিবা ইংলিছত কল তাৰপাছত আহিলে পেট্ৰলিয়াম গতিকে কয়লা আৰু পেট্ৰলিয়াম এইকেইটা কিন্তু কি হয় মানুহে সৃষ্টি কৰিব নোৱাৰে বুলি নহয় আচলতে আমি এই চেপ্টাৰটোত এইকেইটা আমি পাম এইখিনি বস্তু আমি ক'ত পাম এই চেপ্টাৰকেইটাত পাম এইখিনি বস্তু আমি ডাইৰেক্টলি ক'ত পাইছোঁ মাটি পানী বন্যপ্ৰাণী বায়ু অৰণ্য এইবিলাক আমি এনভাইৰনমেণ্টত ডাইৰেক্টলি পাইছোঁ কয়লা আৰু পেট্ৰলিয়াম মন গ'ল বুলি আমি মাটিৰ আমি ডাইৰেক্টলি পাই নাযাওঁ সেই বস্তুটো আমি মেহনত কৰি তাক খান্দি উলিয়াবলগীয়া হয় এই গোটেই প্ৰচেছবিলাক আমি এই চেপ্টাৰটো আমি আলোচনা কৰিব লাগিব কেনেকৈ কেনেকৈ আমি তাক পাব পাৰোঁ গতিকে এইটো অধ্যায়ত আমি আলোচনা কৰিম গয়িং টু বি ডিছকাছড ইন দিছ চেপ্টাৰ লিখি থ'ব পাৰা লিখি নিলিখিলেও কোনো কথা নাই গয়িং টু বি ডিছকাছড এইটো চেপ্টাৰতে আমি কি কৰিম ইয়াক আলোচনা কৰিম আলোচনা কৰা হ'ব ক'ত আলোচনা কৰা হ'ব এইটো পাঠতে বুজি পাইছা এইটো চেপ্টাৰতে গতিকে এইখিনি তোমালোকে লিখি লোৱা এতিয়া তোমালোকক এটা প্ৰশ্ন হিচাপত মই দিওঁ ৱাই ডু উই নিড টু মেনেজ ৰিচোৰ্চেছ ৱাই ডু উই নিড টু মেনেজ ৰিচোৰ্চেছ আমি কিয় প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰিব লাগে সংৰক্ষণ বুলিয়েই লিখিছোঁ মেনেজ কৰা মানে আচলতে কিয় ভালদৰে ব্যৱহাৰ কৰিব লাগে সেইটো বুজাইছে কিয় সংৰক্ষণ কৰিব লাগে এই কথাখিনি তোমালোকে উত্তৰটো তোমালোকে ভাবি চাব পাৰিবানে বাৰু আমি কিয় প্ৰাকৃতিক সম্পদ মানে সংৰক্ষণ কৰিব লাগে বা কেনেকৈ আমি সিহঁতক কি কৰিব লাগে মেনেজ কৰিব লাগে মই তোমালোকক কেইটামান পইণ্ট কৈ দিওঁ তোমালোকে এইটো কৰিবা এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক দেই
তোমালোকক মই এনেই তোমালোকক এটা আইডিয়া দি দিওঁ যে কেনেকৈ কৰিব লাগিব, যে এই বস্তুবিলাকৰ লিমিটেড, এই বস্তুবিলাক হৈছে লিমিটেড, যিবিলাক ৰিচোৰ্চেছ বা প্ৰাকৃতিক সম্পদ সিহঁতৰ কিনো মানে নিৰ্দিষ্ট সীমা আছে, সীমা নাইকিয়া নহয়। মানে এতিয়া সেই বস্তুবিলাক আমি ভালকৈ যদি ব্যৱহাৰ নকৰোঁ তেতিয়াহ'লে কি হ'ব, আমাৰ অসুবিধা হ'ব। তেনেকৈ প্ৰাকৃতিক সম্পদ, বেছিভাগ প্ৰাকৃতিক সম্পদৰে কি আছে, সীমা আছে। এতিয়া সকলোৰে যে আছে সেইটো নহয়, কিন্তু কিছুমানৰ আছে, গতিকে আমি তাৰ ব্যৱহাৰ ভাল কৰিব লাগে। যেনেকৈ পেট্ৰলিয়াম, এতিয়া পেট্ৰল আমি ইউজ, দাম কিয় বাঢ়ি বাঢ়ি গৈ আছে, কাৰণ তাৰ এমাউণ্ট কমি কমি গৈ আছে, সেইকাৰণে পেট্ৰলৰ দাম বাঢ়ি বাঢ়ি গৈ আছে। যিমান মানুহে ব্যৱহাৰ কৰে তাৰ তুলনাত পেট্ৰলৰ পৰিমাণ যথেষ্ট কম, সেইকাৰণে কি কৰিব লগা হয়, তাৰ দাম যে বাঢ়িছে, যোগান কম আছে, চাহিদা বেছি, গতিকে সেইটো কাৰণে তাৰ মানে ইনটেকটো আমাৰ এতিয়া মানে এমাউণ্ট বহুত কম আছে, কিন্তু সেইখিনি লগতে আমাৰ পপুলেশ্যন ইমান বাঢ়ি গৈছে বা জনসংখ্যা ইমান বাঢ়ি গৈছে যে তাৰ প্ৰয়োজনটো বাঢ়ি বাঢ়ি গৈ আছে, নীড বাঢ়ি বাঢ়ি গৈ আছে। সেইকাৰণে আমি কি কৰিব লাগে, খুব ভালদৰে ইউজ কৰিব লাগে। তাৰপাছত কি কৈছে, যে আমি প্ৰাকৃতিক সম্পদবিলাক ব্যৱহাৰ কৰোঁতে আমি কি কৰিব লাগে, যে এনেকুৱা নহয় আৰু, এতিয়া মাজতে কি হৈছিলে COVID-19ৰ সময়ত, যোৱাবাৰ বিশেষকৈ এনেকুৱা ধৰণৰ হৈছিলে, মানে লকডাউন যেতিয়া হৈছিলে আনকি তেল ডিপুলৈকে বন্ধ হৈ গৈছিলে, কিন্তু এদিন তেল ডিপু খোলোতে এনেকুৱা হৈছে মানুহবিলাকে মানে কোনে মানে কিবা বেছিকৈ ল'ব পাৰে তেনেকুৱা এটা কম্পিটিশ্যন হৈ যাব, যাৰ পইচা বেছি আছে তেওঁ যদি বেছিকৈ লৈ লয় তেতিয়াহ'লে জনসাধাৰণ সকলোৱে জানো পাব, সকলো মানুহে জানো পাব জানো, যে যিখিনি বস্তু প্ৰয়োজন হৈছিলে বা যিখিনি তেল চবকে চবকে লাগে, কাৰণ গাড়ীটো চবেই চলাব ধৰা, বা বাইক হ'লেও সকলো বহুতো মানুহৰে আছেই, গতিকে কিন্তু কিছুমানৰ ধৰা তাৰ মাজতে টকা পইচা বেছিকৈ থাকিলে তেওঁলোকে যদি বেছিকৈ যদি লৈ লয় যে বোলে লকডাউন হৈ আছে গতিকে মই মোৰ ঘৰত বেছিকৈ যোগান ধৰি থৈ দিওঁ, গতিকে সেইটো ভাবিব পাৰে, গতিকে সেইটো ভাবিলে কি হ'ব, তেওঁ যদি লৈ লয় টেংকি যদি খালী হৈ যায় আল্টিমেটলি ল'ৰা মানুহখিনিয়ে নাপাব, গতিকে সেইটো কাৰণে কি কৰিব, কি কৰিছিলে সেইটো সময়ত, যে এখন গাড়ীত ইমান লিটাৰ ভৰাব পাৰিব বা ইমান ৰুপিজৰ ভৰাব পাৰিব, তেনেকুৱা এটা ছিষ্টেম কৰি দিছিলে যাতে কাৰো একো অসুবিধা নহয়, সকলো মানুহে যাতে ইকুৱেলি পায় সেইটো কথাও লক্ষ্য কৰিব লাগে। তাৰ উপৰি আমি ভালদৰে কিয় ব্যৱহাৰ কৰিব লাগে, কাৰণ কয়লা পুৰিলে বা পেট্ৰল পুৰিলে বা ডিজেল পুৰিলে কি হয়, এনভাইৰনমেণ্ট প্ৰদূষণ হয়, বায়ু প্ৰদূষণ হয়, গতিকে এনভাইৰনমেণ্ট ডেষ্ট্ৰয় হ'ব পাৰে, এইবিলাকৰ কাৰণে পলিউশ্যন হ'ব পাৰে, গতিকে এইবিলাক ৰিজনত কি কৰা হয়, তেহেঁতক ভালকৈ ইউজ কৰিব লাগে যাতে তাৰ পৰা আমাৰ একো হাৰ্ম নহয়। এইখিনি কথা তোমালোকে ভালদৰে এই কুৱেশ্যনটোৰ এনচাৰত লিখিবা, মই জাষ্ট পইণ্ট কেইটা তোমালোকক মেনশ্যন কৰি দিছোঁ, তোমালোকে নিজে বনাই লিখি পেলাই মোক দেখুৱাবা। তাৰপাছত আমি চাওঁ যে বেলেগ বেলেগ টাইপৰ আমাৰ কি আছে, নেচাৰেল ৰিচোৰ্চ আছে, টাইপছ অফ নেচাৰেল ৰিচোৰ্চেছ, টাইপছ অফ নেচাৰেল ৰিচোৰ্চেছ, প্ৰাকৃতিক সম্পদৰ প্ৰকাৰ, প্ৰাকৃতিক সম্পদৰ প্ৰকাৰ হয়, প্ৰাকৃতিক সম্পদৰ প্ৰকাৰ কি হ'ব, এতিয়া প্ৰাকৃতিক সম্পদ কি কি প্ৰকাৰৰ আছে, প্ৰাকৃতিক সম্পদ কি কি প্ৰকাৰৰ আছে তোমালোকে জানানে, মই যে কৈছিলো যে এটা কি আছিলে এক্সষ্ট এক্সষ্টিবল আৰু এটা আছিলে ইনএক্সষ্টিবল, গতিকে সেই দুটা আমি চাব লাগিব। এতিয়া প্ৰথমটো কি জানানে, ৰিনিউৱেবল, বা আমি তাক কি বুলি ক'ব পাৰো, ইনএক্সষ্টিবল, অৰ্থাৎ নবীকৰণযোগ্য বুলি কোৱা হয়, নবীকৰণযোগ্য মানে আকৌ পাব পাৰি, এবাৰ ব্যৱহাৰ কৰাৰ পাছত আকৌ পাব পৰাটোকে নবীকৰণযোগ্য বুলি কয়। ইনএক্সষ্টিবল মানে অনিশেষীয়, নিঃশেষ হৈ নাযায়, নিঃশেষ মানে কি শেষ হোৱা, তাক নিঃশেষ বুলি কয়, অনিশেষীয় মানে কি হ'ব, শেষ নোহোৱা বুজাব, গতিকে ৰিনিউৱেবল বা ইনএক্সষ্টিবল মানে হৈছে নবীকৰণযোগ্য আৰু অনিশেষীয়, আৰু নাম্বাৰ টু হৈছে নন ৰিনিউৱেবল, বা এক্সষ্টিবল, নন ৰিনিউৱেবল বা এক্সষ্টিবল মানে হৈছে নবীকৰণ অযোগ্য, তাক আমি এবাৰ ব্যৱহাৰ কৰাৰ পাছত আকৌ এবাৰ আমি পাব পাৰিম নে নোৱাৰিম, গতিকে নবীকৰণ অযোগ্য আৰু ই কি হ'ব, শেষ হৈ যাব, সেইকাৰণে নিশেষীয়। এতিয়া চোৱা
renewable ba inexhaustible eta hol nobikoron jogyo onishekhyo mane shekh nohoy aru nobikoron ajogyo tu ki hoy jabo shekh hoy jabo nishekh hoy jabo odike hebilak ami tar definition aru udaharan bilak ami sabo laibo গতিকে ইয়াৰ পাছত আমি চাই লওঁ যে ইনএক্সস্টেবল নেচাৰেল ৰিসোর্সেস মানে কি হয় ইনএক্সস্টেবল নেচাৰেল ৰিসোর্সেস নাম্বাৰ ওৱান কি আছিলে ইনএক্সস্টেবল নেচাৰেল ৰিসোর্সেস তাৰ মানে কি বুলি পাইছিলোঁ আমি অনিশেষীয় প্ৰাকৃতিক ইয়াৰ পইণ্ট খিনি আমি চাব লাগে যে আমি বারে বারে ব্যবহার কৰিব পাৰো ইয়াক আমি ক্যান বি ইউজড ওভার এন্ড ওভার এগেইন মানে বারে বারে আমি ব্যবহার কৰিব পাৰো বারে বারে বা পুনরায় ব্যবহার কৰিব পাৰিব লিখিব পাৰা বা বারে বারে ব্যবহার কৰিব পাৰি এবাৰ ইউজ কৰি পালে ওয়ান টাইম ইউজ নহয় মানে আৰু ইউজ কৰিলে হৈ গল শেষ হৈ গল তেনেকুৱা নহয় ইউজ কৰাৰ পাছতো আকৌ ইউজ হৈ থাকিব সেইকাৰণে কৈছে বারে বারে ব্যবহার কৰিব পৰা যায় নাম্বাৰ টু হৈছে আনলিমিটেড স্টক মানে পৰিমাণ সীমাহীন আনলিমিটেড স্টক কি বুলি কবা পরিমাণ ইয়ার পরিমাণ সীমাহীন যেনেকে বায়ু আনলিমিটেড স্টক বুলি কব পাৰো কারণ আমাৰ এতিয়ালৈকে ইমান বছৰ পাছত বছৰ ধৰি আমি ইমান ডাঙৰ হলো হি শেষ হৈ যোৱাটো নাই বায়ুখিনি আছেই গতিকে ইহঁতক আমি কি বুলি কওঁ রিনিউয়েবল সোর্সেস বুলি কওঁ রিনিউয়েবল ইনএক্সস্টেবল মানে তোমালোকে লগতে আৰু এটা বস্তু লিখিব পাৰা রিসোর্সেস এইখিনিতে লিখিছো মই তাৰপাছত মই রিনিউয়েবল বুলি ইয়াতে লিখি দিছো রিনিউয়েবল মানে কি নবীকরণ যোগ্য নবীকরণ যোগ্য দেই এই কথাখাৰ তোমালোকে মনত ৰাখিবা রিনিউয়েবল মানে হৈছে নবীকরণ যোগ্য গতিকে ইয়াৰ এইখিনিতে আমি আৰু আকৌ নিলিখো রিনিউয়েবল কথাটো ইয়াৰ এক্সাম্পল কেইটামান বা উদাহৰণ কেইটামান তোমালোকে চাই লোৱা কি হ'ব তোমালোকে নিজেই ক'ব পাৰিবা উদাহৰণটো কি হ'ব বাৰু ছানলাইট হ'বনে ছানলাইট লৈ আছোঁ শেষ হোৱা নাই আজিলৈকে তাৰপাছত উইণ্ড মানে বতাহ এয়াৰ মানে বতাহ এইবিলাক বস্তু হৈছে কি নবীকৰণযোগ্য বা ৰিনিউৱেবল নেচাৰেল ৰিচোৰ্চেছ বা ইনএক্সস্টেবল কেতিয়াও শেষ নহয় তেনেকুৱা ধৰণৰ নেচাৰেল ৰিচোৰ্চেছ তাৰপাছত নাম্বাৰ টু পইণ্টটো হৈছে এইখিনিলৈকে যদি লিখি হোৱা নাই লিখি লোৱা বাৰু বেক কৰি ল'বা দৰকাৰ পৰিলে তাৰপাছৰটো মই চাওঁ যে এক্সহষ্টেবল নাম্বাৰ টু হৈছে এক্সহষ্টেবল নেচাৰেল ৰিচোৰ্চেছ বা আমি কি বুলি কওঁ নন ৰিনিউৱেবল নেচাৰেল ৰিচোৰ্চেছ নন রিনিউয়েবল নেচারেল রিসোর্সেস গতিকে সেইটো হৈ গল ইংলিশত আসামিজত কি হব নিশেষীয় মানে শেষ হৈ যায় নিশেষীয় এই যে তোমালোকক মই পইণ্টত লিখালো তাৰপৰা তোমালোকে ধুনীয়াকে কি কৰিব পাৰিবা টপিকটো বনাই পেলাব পাৰিবা ধুনীয়াকে ডেফিনেশ্যন তাৰপৰাই বনাই পেলাবা বা তোমালোকক যদি পাৰ্থক্য কয় ইয়াৰ পৰাই লিখিব পাৰিবা নিশেষীয় প্ৰাকৃতিক সম্পদ বা নবীকৰণ অযোগ্য হ'ব নবীকৰণ অযোগ্য
বুঝি পালা? গতিকে ইয়াৰ আণ্ডাৰত আমি কি কি কথা লিখিম এতিয়া? প্ৰথমতে তোমালোকে কি ক'বা? কেনট বি ইউজড অভাৰ এণ্ড অভাৰ এগেইন, কেনট বি ইউজড। কয়লা পুৰিলা, পুৰাৰ পাছত জ্বলি শেষ হৈ গ'ল, ছাই হৈ গ'ল, তাৰপাছত আকৌ আমি ইউজ কৰিব পাৰিম জানো? নোৱাৰো। কেনট বি ইউজড অভাৰ এণ্ড অভাৰ এগেইন। পেট্ৰল তুমি 1 লিটাৰ কিনিলা, তাৰপাছত বাৰে বাৰে ইউজ কৰি থাকিব পাৰিবানে সেইখিনি এবাৰ পুৰি শেষ হৈ যোৱাৰ পাছত? নোৱাৰো। বাৰে বাৰে ব্যৱহাৰ কৰিব পাৰিনে নোৱাৰি? বাৰে বাৰে ব্যৱহাৰ কৰিব নোৱাৰি। তাৰপাছত কি হ'ল? লিমিটেড ষ্টক, লিমিটেড, তাৰ ষ্টকটো কি? সীমিত, মানে পৰিমাণ কি হ'ব? সীমিত, লিমিটেড, মানে এটা লিমিটতহে আছে। এতিয়া মাটিৰ তলত তোমাৰ কল আছে বহুত বছৰ ধৰি, শ শ নিযুত বছৰ ধৰি আছে, গতিকে সেইখিনি এবাৰ শেষ হ'লে আকৌ সৃষ্টি হ'বলৈ তাক আকৌ শ নিযুত বছৰ লাগিব, গতিকে সেইটো আমি পৰিমাণ সীমিত বুলিয়ে ক'ব লাগিব, কাৰণ আমি আৰু সেইখিনি ইউজ কৰিবলৈ নাপাওঁ নতুনকৈ সৃষ্টি হোৱাখিনি। আমি যদি এতিয়াই যদি গোটেইখিনি ব্যৱহাৰ কৰি শেষ কৰি দিওঁ, আকৌ মাটিৰ তলত আমি কল বিচাৰি থাকিলে কিন্তু আমি নাপাম, গতিকে সেইটো কথাৰ কাৰণে আমি কেয়াৰফুল হোৱাটো দৰকাৰ। আৰু এটা পইণ্টটো তোমালোকে দেখিছাই, নিঃশেষীয় প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় আৰু নবীকৰণ অযোগ্য বুলি কোৱা হয় বা নন ৰিনিউৱেবল, সেইটো তোমালোকে এটা ডিফাৰেঞ্চত লিখিব পাৰা। গতিকে এক্সাম্পল বা যেনে বা উদাহৰণ বুলি ক'লে আমি কি বুজিম, কোনবিলাক বুজিম? কল, কল মানে কি? ইয়াত অৱশ্যে যিকেইটা উদাহৰণ আছিলে তাত মই আছামিজত লিখা নাছিলো। ছানলাইট মানে কি লিখিবা তোমালোকে? এইখিনি মই হয়তো নকলেও চলিব তোমালোকৰ। ছানলাইট মানে হৈছে সূৰ্যৰ পোহৰ, উইণ্ড মানে হৈছে বতাহ, এয়াৰ মানে কি? বায়ু। গতিকে এইবিলাক হৈছে নবীকৰণ যোগ্য। আৰু এইটো কি হ'ব? কল, কল হ'ব কি? কয়লা। আৰু কি হ'ব? প্ৰাকৃতিক গেছ, এইবিলাক হ'ব, পেট্ৰলিয়াম হ'ব। মই ইয়াতে দুটাই দিছোঁ, তোমালোকে আৰু উদাহৰণ লিখি পেলাবা। পেট্ৰলিয়াম। এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা, এই বস্তুবিলাক আমি ইউজ কৰোঁতে সাৱধান হ'ব লাগে, কাৰণ ইহঁতৰ ব্যৱহাৰ যথেষ্ট কি হয়, ইহঁতৰ যিটো মানে সৃষ্টি, মানে ইহঁতৰ যিটো ফৰ্মেশ্যন, সৃষ্টি হ'বলৈ কি লাগে? বহুত সময় লাগে। যদিও প্ৰাকৃতিক সম্পদ, কিন্তু সিহঁতি গছ এজোপা যেনেকৈ সোনকালে বাঢ়ি ডাঙৰ হৈ যায়, তেনেকৈ কয়লা সৃষ্টি হৈ যাব নোৱাৰে। ফৰ্মেশ্যন ৰিকুৱাৰ্স লং ডিউৰেশ্যন অফ টাইম। গতিকে তোমালোকে কি বুলি ক'ব পাৰা? ফৰ্মেশ্যন তাৰ, এই যে পঢ়িলোঁ আমি এতিয়া নিঃশেষীয়, তাৰ ফৰ্মেশ্যন ৰিকুৱাৰ্স লং ডিউৰেশ্যন অফ টাইম। ইহঁতৰ সৃষ্টিৰ বাবে যথেষ্ট দীঘলীয়া সময় লাগে। সেইটো মানে অলপ চলপ নহয় আৰু, নিযুত কোটি বছৰ লাগে আচলতে, গতিকে সেইটো যথেষ্ট বেছি। তাৰপাছত তোমালোকক এটা প্ৰশ্ন ইয়াতে দিওঁ মই, কুৱেশ্যন, যে ৰাইট দ্য ডিফাৰেঞ্চেছ বিটুইন, ৰাইট দ্য ডিফাৰেঞ্চেছ বিটুইন এক্সহষ্টেবল এণ্ড ইনএক্সহষ্টেবল নেচাৰেল ৰিচোৰ্চেছ। গতিকে তোমালোকে কি লিখিবা? নিঃশেষীয়, ধুনীয়াকে ঘৰ বনাই পইণ্ট ৱাইজকে লিখিবা, নিঃশেষীয় আৰু অনিঃশেষীয় প্ৰাকৃতিক সম্পদৰ মাজত পাৰ্থক্য লিখা। হ'ল, গতিকে এইখিনি হৈ গ'ল আমাৰ নিঃশেষীয় আৰু অনিঃশেষীয় সম্পদৰ কথা।
গতিকে ইয়াৰ পাছত আমি বাকিখিনি কথা ডিছকাছ কৰিম। তাত আমি চাম যে আমি কিয় নিঃশেষীয় সম্পদবিলাক বা এক্সস্টেবল ৰিসোর্সেছবিলাক কিয় আমি ভালকে ইউজ কৰিব লাগে সেইখিনি বস্তু চাম। ফসিল ফুয়েল বা জীৱাশ্ম ইন্ধন কি হয় এইখিনি চাম। গতিকে তোমালোকৰ এই চেপ্টাৰটো এতিয়া আৰম্ভ হৈছে, গতিকে এইখিনিলৈকে যিমানখিনি লিখিলা লিখিবা আৰু মই এছাইনমেণ্ট ক্ৰিয়েট কৰি দিম। তাত তোমালোকে নোট হিচাপে গোটেইখিনি কথা লিখি আৰু কুৱেশ্যন এনচাৰ কেইটা কৰি মোক দেখুৱাবা।